হয়, এয়া অত্যন্ত দুখৰ কথা যে ৰাজ্য চৰকাৰৰ এক সিদ্ধান্তৰ আলম লৈ বিদ্যুৎ বিভাগে পৰা দিয়া এক নিৰ্দেশনাৰ ভিত্তিত ৰাজ্যৰ বিভিন্ন প্ৰান্তত শিক্ষা বিষয়াসকলে ইতিমধ্যে শিক্ষকসকলৰ দৰমহাৰ বিলৰ লগত বিদ্যুতৰ বিল পৰিশোধৰ প্ৰমাণপত্ৰ গাঁঠি দিয়াৰ কাৰণে আদেশ প্ৰকাশ কৰিছে। আমি গভীৰভাৱে লক্ষ্য কৰিছোঁ যে যিগৰাকী বিষয়াই এই আদেশখন প্ৰকাশ কৰিছে যিটো কাৰ্যালয়ত বহি, সেই কাৰ্যালয়টোৰ বিল হাজাৰ হাজাৰ টকাৰ বিল দিবলৈ বাকী আছে। আমি গম পাওঁ বিভিন্ন প্ৰচাৰ মাধ্যমত ইতিমধ্যে প্ৰকাশিত হৈ গৈছে যে ৰাজ্যৰ বিভিন্ন বিভাগৰ পৰা প্ৰায় 160 কোটিৰো অধিক টকা বিদ্যুৎ বিভাগলৈ দিব বাকী আছে। বিভিন্ন ধৰণৰ উদ্যোগ আদিয়ে দিনে নিশাই কৰা বিদ্যুৎ চুৰিৰ ঘটনা ইতিমধ্যে পোহৰলৈ আহিছে। কেনেকৈ বিদ্যুতৰ বিল নিদিয়াকৈ আছে, কেনেকৈ কম বিদ্যুতৰ বিলেৰে বেছি উৎপাদন কৰি আছে তাৰ কথা প্ৰকাশিত হৈছে। আনহাতে নীতিগতভাৱেই ৰাজ্যৰ মন্ত্ৰী MLA সকললৈকে বিনামূলীয়া বিদ্যুৎ দিয়া হৈছে। IAS বিষয়াসকললৈকে মাহত 1000 টকা দিলেই বিদ্যুতৰ বিল পৰিশোধ হোৱা সিদ্ধান্ত আছে। এই কথাবোৰত আমাৰ বিশেষ ক'বলগীয়া নাই। চৰকাৰীগতভাৱে নীতিগতভাৱে যি সিদ্ধান্ত গ্ৰহণ কৰিছে তাত আমাৰ ক'বলগীয়া নাই। আমি শিক্ষক শিক্ষয়িত্ৰীসকলে প্ৰতি মাহৰ বিল আমি 99.99% শিক্ষকে দি আছোঁ বুলি আমি দৃঢ়তাৰে ক'ব পাৰোঁ। এইবাবে আমি আমাৰ তৰফৰ পৰা আমি ৰাজ্য চৰকাৰলৈকে, বিশেষকৈ শিক্ষা বিভাগলৈকে আমাৰ অনুৰোধ যে এই ধৰণৰ আদেশ বাতিল কৰক। কিয়নো যদিহে কোনো শিক্ষক শিক্ষয়িত্ৰীয়ে বিল দিয়া নাই, তেনেহ'লে বিদ্যুৎ বিভাগৰ হাতত বিল নিদিয়া মানুহসকলৰ তালিকাখন আছে। সেই তালিকাখন শিক্ষা বিভাগলৈকে প্ৰেৰণ কৰক। তালিকাত যদি আমাৰ শিক্ষক শিক্ষয়িত্ৰী কোনোবা আছে, তেনেহ'লে তেখেতসকলৰ ওপৰত বিভাগীয় নীতিগতভাৱে যি শাস্তিমূলক ব্যৱস্থা ল'ব লাগে লওক, তাত আমাৰ আপত্তি কৰিবলগীয়া নাই। সবাতকৈ ডাঙৰ কথা যে বিদ্যুতৰ বিলবোৰ সাধাৰণতে পৰিয়ালৰ মুৰব্বীজনৰ নামত থাকে। পৰিয়ালৰ মুৰব্বীজন দেউতা বা মাৰ নামত থকা বিলখনৰ পৰা আমাৰ শিক্ষক শিক্ষয়িত্ৰীগৰাকীয়ে বিলৰ প্ৰমাণপত্ৰ দিয়ে কেনেকৈ? দ্বিতীয়তে আমাৰ বহু শিক্ষক শিক্ষয়িত্ৰী ভাড়াঘৰত থাকে। ভাড়াঘৰৰ মালিকৰ পৰা প্ৰমাণপত্ৰখন দিলে শিক্ষক শিক্ষয়িত্ৰীৰ প্ৰমাণপত্ৰ হ'বনে? ইত্যাদি হেজাৰটা প্ৰশ্ন আছে। আৰু সবতকৈ ডাঙৰ কথা হ'ল যে আমি বিল পৰিশোধ কৰি থকা সৰু সৰু মানুহবোৰৰ আত্মসন্মানৰ প্ৰশ্ন বুলি ইয়াক আমি অভিহিত কৰিছোঁ। আৰু সেইবাবে আমি ৰাজ্য চৰকাৰলৈকে, বিশেষকৈ শিক্ষা বিভাগক অনুৰোধ জনাইছোঁ, বিল পৰিশোধ নকৰাসকলক চিনাক্ত কৰক, চিনাক্ত কৰি তেখেতসকলৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰক। আমাৰ আপত্তি কৰিবলগীয়া নাই, কিন্তু সামূহিকভাৱে দিয়া এই আদেশ অতি শীঘ্ৰে বাতিল কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ।